আপুনি গাড়ী কিনিবলৈ গৈছে আৰু সেলছমেনজনে আপোনাক কৈছে যে অটোমেটিক গাড়ী লওক, বেছি স্মুথ হ'ব। কিন্তু কোনটো? CVT, AMT নে DCT? কনফিউজন লাগিবনে? এই কনফিউজন দূৰ কৰিবলৈ আমি আজি ট্ৰান্সমিশ্যনৰ বিষয়ে বুজিবলৈ চেষ্টা কৰিম। ট্ৰান্সমিশ্যন মানে হ'ল কোনো এটা বস্তু ট্ৰান্সফাৰ কৰা। গাড়ীৰ গিয়াৰ বক্সটোকে ট্ৰান্সমিশ্যন ছিষ্টেম বুলি কয়। এই ট্ৰান্সমিশ্যন বা গিয়াৰ বক্সৰ কাম কি জানেনে? ইয়াৰ কাম হৈছে গাড়ী এখনৰ ইঞ্জিনৰ যিটো পাৱাৰ, সেই পাৱাৰটোক গাড়ীখনৰ চকাকেইটালৈ ট্ৰান্সফাৰ কৰা। গাড়ীখনৰ পিকআপ, মাইলেজ, কমফৰ্ট এইবোৰ ট্ৰান্সমিশ্যনৰ ওপৰত নিৰ্ভৰ কৰে। ট্ৰান্সমিশ্যনৰ বিষয়ে জানি থ'লে যেতিয়া আপুনি গাড়ী এখন কিনিবলৈ যাব, তেতিয়া কেনেকুৱা ধৰণৰ ট্ৰান্সমিশ্যন আপুনি গাড়ীখনত বিচাৰে সেইটো নিজে বাছি ল'ব পাৰিব। মেনুৱেল ট্ৰান্সমিশ্যন। এই ট্ৰান্সমিশ্যন ছিষ্টেমত গাড়ীখনত ক্লাচ পেডেল থকা দেখা যায়। যেতিয়া আপুনি ফাৰ্ষ্ট গিয়েৰৰ পৰা ছেকেণ্ড গিয়েৰলৈ শ্বিফ্ট কৰিব, তেতিয়া ক্লাচ পেডেলডাল দবাবলগীয়া হয়। তেতিয়াহে গিয়েৰটো শ্বিফ্ট কৰিব পৰা যায়। ক্লাচ পেডেলডাল নধৰাকৈ আপুনি গিয়াৰ শ্বিফ্ট কৰিব নোৱাৰে। মেনুৱেল ট্ৰান্সমিশ্যন সকলোতকৈ পুৰণা ট্ৰান্সমিশ্যন ছিষ্টেম। ই সস্তা আৰু ৰিলায়েবল হয়। ই ভাল মাইলেজ দিয়ে আৰু ইয়াৰ মেইনটেনেন্সৰ খৰচাও কম। IMT, ইণ্টেলিজেণ্ট মেনুৱেল ট্ৰান্সমিশ্যন। এইটো ছিষ্টেমত ক্লাচ পেডেলডাল নাথাকে। ইয়াত ক্লাচ পেডেলৰ কামটো সেন্সৰৰ দ্বাৰা কণ্ট্ৰল কৰা হয়। এটা একচুৱেটৰ থাকে যিয়ে অটোমেটিকেলি ক্লাচ পেডেলৰ কামখিনি কৰি যায়। ইয়াত আপুনি গিয়াৰ শ্বিফ্ট কৰোঁতে ক্লাচ পেডেল দবাবলগীয়া নহয়। ই হৈছে ছেমি অটোমেটিক, অৰ্থাৎ ই সম্পূৰ্ণৰূপে মেনুৱেলো নহয় আৰু সম্পূৰ্ণৰূপে অটোমেটিকো নহয়। ক্লাচ নথকাৰ বাবে গাড়ীখন ভিৰৰ মাজত চলাবলৈ সহজ হয়। AMT, অটোমেটেড মেনুৱেল ট্ৰান্সমিশ্যন। এইটো ট্ৰান্সমিশ্যন ছিষ্টেমত দুটা সেন্সৰ দিয়া থাকে। ইয়াৰ প্ৰথম সেন্সৰটো IMT সেন্সৰৰ নিচিনাই, যিয়ে ক্লাচডাল কণ্ট্ৰল কৰি থাকে। ক্লাচডাল এংগেজ আৰু ডিছএংগেজ কৰে। আৰু ছেকেণ্ড সেন্সৰটোৱে এইটো কণ্ট্ৰল কৰে যে গাড়ীখন কোনটো গিয়াৰত শ্বিফ্ট কৰিব লাগিব। মানে এই ট্ৰান্সমিশ্যনত আপুনি গিয়াৰ চেঞ্জ কৰিবলগীয়া নহয়, কিন্তু ই ফুল্লি অটোমেটিকো নহয়। ইয়াৰ ফাংচনটো মেনুৱেলৰ দৰেই হয়, কিন্তু সেন্সৰ ইউজ হৈ থকাৰ বাবে ই অটোমেটিকৰ দৰে কাম কৰে। টৰ্ক কনভাৰ্টাৰ। টৰ্ক কনভাৰ্টাৰ ফুল্লি অটোমেটিক ট্ৰান্সমিশ্যনৰ কেটেগৰীত আহে। টৰ্ক কনভাৰ্টাৰত ক্লাটছৰ ঠাইত এটা ফ্লুইড কম্পাইলিং ছিষ্টেম থাকে। ইয়াত তিনিটা মেইন পাৰ্টছ থাকে: পাম্প, যিটো ইঞ্জিনটোৰ লগত কানেক্ট হৈ থাকে, টাৰ্বাইন, যিটো গিয়াৰ বক্সটোৰ লগত কানেক্ট হৈ থাকে, আৰু এটা ষ্টেটৰ থাকে যিয়ে অইলৰ ফ্ল'টো ৰিডাইৰেক্ট কৰে। ইয়াৰ কাম হ'ল ইঞ্জিনৰ পাৱাৰক অইলৰ প্ৰেছাৰত গিয়াৰ বক্সটোলৈ স্মুথলি পঠোৱা। বাকীবোৰ ট্ৰান্সমিশ্যন ছিষ্টেমত গিয়াৰ শ্বিফ্ট কৰিলে ফিল কৰিব পৰা যায় যে গিয়াৰ শ্বিফ্ট হৈছে, কিন্তু টৰ্ক কনভাৰ্টাৰত সেইটো অনুভৱ বা ফিল নহয়। টৰ্ক কনভাৰ্টাৰৰ দামটো বেছি হয় আৰু ইয়াৰ মেইনটেনেন্সৰ খৰচাও বেছি হয়। DCT, ডুৱেল ক্লাচ ট্ৰান্সমিশ্যন। যিসকলে ভাল পাৰফৰ্মেন্স বিচাৰে তেওঁলোকৰ বাবে DCT এটা ভাল অপচন। ইয়াত দুই ধৰণৰ ক্লাচ থাকে। এটা অড নাম্বাৰ গিয়েৰবোৰৰ কাৰণে, যেনে 1, 3, 5, আৰু আনটো ইভেন নম্বৰ গিয়েৰবোৰৰ কাৰণে, যেনে 2, 4, 6। ইয়াত দুডাল ক্লাচ থকাৰ বাবে গিয়াৰ শ্বিফ্টিং বহুত ফাষ্ট হয়। যেতিয়া গাড়ীখনৰ স্পীডটো কম বা বেছি হয়, তেতিয়া ইয়াত থকা সেন্সৰে নিজকে স্পীডটোৰ লগত এডজাষ্ট কৰি লয়। ডুৱেল ক্লাচ ট্ৰান্সমিশ্যন দুটা টাইপৰ থাকে। এটা হ'ল ফুল্লি অটোমেটিক, য'ত আপুনি গিয়াৰ চেঞ্জ কৰাৰ প্ৰয়োজন নাই, আৰু দ্বিতীয়টো হ'ল ছেমি অটোমেটিক। ইয়াত ষ্টেৰিঙৰ পিছত লাগি থকা পেডেল শ্বিফ্টৰ সহায়ত গিয়াৰ চেঞ্জ কৰিব পাৰি। CVT, কণ্টিনিউৱাছলি ভেৰিয়েবল ট্ৰান্সমিশ্যন। এইটো ছিষ্টেমত কোনো ধৰণৰ গিয়াৰ নাথাকে। ইয়াত গিয়াৰৰ সলনি দুটা পুলিৰ মাজত বেল্ট বা চেইন ব্যৱহাৰ কৰা হয়, যাৰ দ্বাৰা গিয়াৰৰ ৰেচিঅ'টো চেঞ্জ হয়, আৰু সেইকাৰণেই ইয়াত ইনফাইনাইট গিয়াৰ ৰেচিঅ' পোৱা যায়। ই ড্ৰাইভিঙত বহুত স্মুথ হয়। ইয়াৰ মাইলেজটোও ভাল হয়, আৰু ইয়াত ইঞ্জিনৰ ছাউণ্ডটো বহুত কম হয়। চাৰ্টখনত কম্পেৰিজনবোৰ দিয়া হৈছে। এবাৰ ভিডিঅ'টো পজ কৰি চাই ল'ব পাৰিব। আশা কৰোঁ ভিডিঅ'টো চাই আপুনি ট্ৰান্সমিশ্যনবোৰৰ বিষয়ে জানিব পাৰিছে। ভিডিঅ'টো লাইক, কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।